মোৰ হৃদয়খন কেৱল তোমাকেই বেচিম। কথা বিশ্বনাথ, আবৃত্তিকাৰ জ্যোতিষ্মান নাথ। তুমি হৈ থাকা আৰু মই তোমাৰ হৈ থাকিম। ভালপোৱাৰ বজাৰত তুমি তোমাৰ হৃদয়খন সকলোৰে লগত বেচা কিনা কৰা। মোৰ কোনো আক্ষেপ নাই, কিন্তু মই মোৰ হৃদয়খন কেৱল তোমাকেই বেচিম। তোমাৰ মৰমবোৰ খন্তেকীয়া হ'লেও মই মোৰ মৰমবোৰ চিৰদিন তোমালৈয়ে ৰাখিম। তুমি কি বিচাৰা সেইটো মই নাজানো, কিন্তু মই তাজমহল সাজি পৃথিৱীক প্ৰমাণ দিব নোৱাৰিলেও একপক্ষীয় প্ৰেমেৰে হ'লেও গোটেই জীৱন তোমাৰ নামত উৎসৰ্গা কৰিব পাৰোঁ। তোমাৰ কলেজীয়া ৰঙা দুপাট্টাখনত ওলমি থকা তুমি সুবাসত তিনিআলিৰ মূৰত মই সদায় বলীয়া হৈ পৰোঁ। তোমাৰ ডাঠকৈ সনা দুষ্ট চকুজুৰি যেন গভীৰ সাগৰৰ পৰা বুটলি অনা মুকুতাৰ মণি। মোক দেখি খঙত তুমি ঘোপাকৈ চোৱাটো আজিকালি ভাল লগা হৈ পৰিছেহে মোৰ। তোমাৰ সেই ক্ষুদ্ৰ চাৱনিতেই বিচাৰি পাওঁ আকাংক্ষিত কিবা এটা। তোমাৰ অভিমানীৰ খংটোৰ ওচৰত বাক স্বাধীনতাই হেৰুৱাই পেলালোঁ। কিবা এটা ক'ব খুজিও কেতিয়াও ক'ব পৰা নাই। সিদিনাৰ দৰে আকৌ কিনকিনীয়া বৰষুণত তিতি চুলি মেলি নাহিবাচোন তুমি। পথৰ কাষৰ কৃষ্ণচূড়া ফুলবোৰেও অভিমান কৰিছিল তোমাৰ লগত ফেৰ মাৰিব নোৱাৰি। ৰিপ ৰিপ বতাহত আউল পাউল দীঘল চুলিৰে থকা ভিজা শৰীৰৰ লয়লাস দেখি সমস্ত পৃথিৱীয়েও তোমাৰ প্ৰেমত পৰিছিল। মই জানো তুমি বিচৰাৰ যোগ্যতাৰে মই পৰিপক্ক নহয়। তোমাক মোহনীয় কথাৰে মোৰ প্ৰেমত পেলাব পৰাকৈ মই ইমান স্মাৰ্টো নহয়। প্ৰথম কথা পাতিয়ে তোমাৰ ফোনৰ কণ্টেক্ট লিষ্টত মোৰ নাম্বাৰ ছেভ কৰিব পৰাকৈ মই ইমান ইণ্টেলিজেণ্টো নহয়। সেয়েহে সহজ হ'ব নোৱাৰিম তোমাৰ সন্মুখত। আচহুৱা যেন লাগিব পাৰে, কিন্তু সঁচা মৰমেৰে উপচাই দিব পাৰিম তোমাৰ হৃদয়। তোমাক যে আৰু ওচৰৰ পৰা ভাল পোৱাৰ সাহস নাই। ভয়টোৱে 440 ভল্টৰ শ্বৰ্ট মাৰি সৰকি যায় বুকুৰ সোঁ মাজেদি। সেয়েহে দূৰৰ পৰাই চোৱাৰ অভ্যাস কৰিছোঁ। কেতিয়াবা ভুলতে হ'লেও মোৰ ফালে চাই এবাৰ হাঁহিবাচোন। নহ'লে কিমান ত্যাগ কৰিলে মোৰ ভালপোৱা বুজি পাবা, অনুগ্ৰহ কৰি মোক এবাৰ জনাবাচোন।